সোনালী বান্দৰ বৰ্তমান অস্তিত্বৰ সংকটত সোনালী বান্দৰ বাসস্থানৰ অভাৱ অবাধ বন্ধংসযোগ্য ইত্যাদি বিভিন্ন কাৰণত সম্প্ৰতি অস্তিত্বৰ সংকটত ভুগিছে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু সোনালী বান্দৰে বন্যপ্ৰাণী আৰু মানুহৰ মাজত সংঘাত দিনক দিনে বৃদ্ধি পাইছে তেনে সময়তে বিপদাপন্ন হৈছে একাংশ যুৱকুল তাৰ ভিতৰত অন্যতম দুষ্প্ৰাপ্য সোনালী বান্দৰ দুৰ্লভ সোণালী বান্দৰৰ সংৰক্ষণৰ ক্ষেত্ৰত গাঁওবাসীয়ে আগবঢ়াইছে অনবদ্য অৱদান আৰু এই অৱদানে কঢ়িয়াই আনিছে পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা হয় দুষ্প্ৰাপ্য সোণালী বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত গাঁওবাসীয়ে আগবঢ়াইছে অনবদ্য অৱদান দুষ্প্ৰাপ্য সোণালী বান্দৰৰ সৈতে গাঁওবাসীয়ে গঢ়ি তুলিবলৈ সক্ষম হৈছে ঘনিষ্ঠ সম্পৰ্ক বন্যপ্ৰাণী মানুহৰ মাজত সংঘাত বৃদ্ধি পোৱাৰ সময়তে বঙাইগাঁৱৰ কাকৈজনা সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া গাঁওবাসীয়ে দুষ্প্ৰাপ্য সোণালী বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত এই অনন্য নিদৰ্শন আগবঢ়াবলৈ সক্ষম হৈছে সোণালী বান্দৰ প্ৰত্যক্ষ কৰাৰ বাবে দেশ বিদেশৰ পৰ্যটকৰ সমাগম হোৱাৰ ফলত গাঁওবাসীয়ে পৰ্যটনৰ এক সম্ভাৱনা গঢ়ি তুলিবলৈ সক্ষম হৈছে রাজ্যত দিনক দিনে বন্যপ্রাণী আর মানুষের সংঘাত বৃদ্ধি পোৱাৰ সময়তে বঙাইগাঁও জেলা কাকৈজানাবাসী রাইজে দেখুৱাইছে অনন্য নিদর্শন বিলুপ্ত প্রায় সোণালী বান্দর সংরক্ষণ করে কেবাখন গাঁৱৰ রাইজে ইতিমধ্যে বিরল নিদর্শন দাঙি ধরবলৈ সক্ষম হৈছে আর মই এতিয়া উপস্থিত আছো পৃথিবী বিখ্যাত সোণালী বান্দরের বিচরণস্থলী কাকৈজানা সংরক্ষিত বনাঞ্চলের এই চুবুরিয়া গাঁওখনত বঙাইগাঁও জিলা সদৰৰ পৰা প্ৰায় 20 কিলোমিটাৰ নিলগত অৱস্থিত এয়া কাকৈজনা সংৰক্ষিত বনাঞ্চল প্ৰায় 17.6 বৰ্গ কিলোমিটাৰ ভূমিত বিস্তাৰিত পৃথিৱীৰ দুষ্প্ৰাপ্য প্ৰজাতিৰ সোণালী বান্দৰৰ বিচৰণ ভূমি এই কাকৈজনা সংৰক্ষিত বনাঞ্চল এই দুষ্প্ৰাপ্য সোণালী বান্দৰৰ সৈতে কাষৰীয়া কেইবাখনো গাঁওবাসীৰ ঘনিষ্ঠ সম্পৰ্ক গঢ় লৈ উঠিছে বিশেষকৈ কাকৈজনা অঞ্চলৰ নোৱাপাৰা ঠাকুৰাণীপাৰা উজান ৰাভাপাৰা খোৰাপাৰা জিয়াগুৰি চাৰাকোলা আদিকে ধৰি কেইবাখনো গাঁৱৰ লোকে বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে খাদ্যৰ সন্ধানত গাঁৱলৈ নামি অহা সোণালী বান্দৰসমূহে ঘৰৰ কাষত আহি গছৰ পাত ফল আদি খাই জীৱন নিৰ্বাহ কৰিছে গাঁওখনৰ কোনো লোকেই সোণালী বান্দৰৰ অনিষ্ট সাধন নকৰে অতি শান্ত স্বভাৱৰ হোৱাৰ ফলত সোণালী বান্দৰে গাঁওবাসীৰ কোনো ক্ষতি বা অত্যাচাৰ নকৰে গাঁওবাসীৰ মাজত সুৰক্ষিত অনুভৱ কৰা সোণালী বান্দৰে আনন্দমনে গছৰ ডালে ডালে বাহনীয়ে বাহনীয়ে জঁপিয়াই ফুৰা পৰিলক্ষিত হয় সোণালী বান্দৰৰ খাদ্যৰ বাবে গাঁওবাসীয়ে মিলি গছ গছনিও ৰোপণ কৰিছে আমি আমাৰ যিখিনি কৰিবলগা কাম তে গছ গছনি ৰোৱাৰ পৰা আৰম্ভ কৰি আমি যিখিনি আমাৰ যিখিনি টকা পইচা কম মূল্যৰ টকা পইচাৰে আমি ৰাইজে শ্ৰমদান কৰি আমাৰ ৰেজ হাউচ তাৰপাছত আমাৰ দলং থলং আছে সেইখিনি মেৰামতি কৰিছোঁ আৰু আমাৰ প্ৰতিঘৰ ৰাইজে আমাৰ গাঁৱৰ ৰাইজে আমি যিখিনি পাৰোঁ কিছুমান হ'লে গছ গছনি ৰোপণ কৰি আমি ফুল চুলবিলাক ৰুই সেইবিলাক কৰিছোঁ আমাৰ কাকৈজনা এই ক্ষেত্ৰত গৌৰৱান্বিত যে এই উজান ৰাভাপাৰাৰ এই ৰাইজে সোণালী বান্দৰক যিটো ৰক্ষণাবেক্ষণ দিছে এইটো বৰ মানিবলগীয়া কথা মানে এওঁলোকৰ গাঁওখন সোণালী বান্দৰক আজি সোণালী বান্দৰৰ কাৰণে তেওঁলোকে বিশ্বৰ ভিতৰতে আজি গাঁওখন পৰিচিত হৈছে আমাৰ কাকৈজনা পঞ্চায়তখনো
পরিচিত হৈছে লগতে মায়গাঁও অসম আমার পরিচিত হৈছে সোণালী বান্দৰৰ কাৰণে রাইজে যথেষ্ট কৰিছে কিন্তু আমি মানে আৰু সজাগতা হ'ব লাগিব সোণালী বান্দৰৰ ওপৰত নিৰ্ভৰ মানে কেনেকে আমি তেওঁলোকক খাদ্য সংৰক্ষণৰ মানে কৰিব লাগিব খাদ্যৰ সংকটৰ কাৰণে অলপ হেৰি ভুগিছে কিন্তু তথাপিতো এইখন গাঁৱে যথেষ্ট কৰিছে। সোণালী বান্দৰৰ সৈতে আত্মীয়তা বৃদ্ধি পাই গৈ থকাৰ ফলত গাঁওবাসী প্ৰাণীবিধৰ সকলো আচৰণ বুজি পাবলৈ সক্ষম হয়। প্ৰতিটো সোণালী বান্দৰৰ জাক 10-15টালৈ থাকে। এই বান্দৰবিধৰ মাজত হোৱা কাজিয়া পেচাল আদিও বহু সময়ত গাঁৱলোকে হস্তক্ষেপ কৰিহে মীমাংসা কৰিবলগীয়া হয়। অঞ্চলটোত সোণালী বান্দৰৰ সুৰক্ষাৰ আৰু নিৰাপত্তাৰ বাবে স্থানীয় এদল যুৱকে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। বনাঞ্চলখনৰ লগতে কাষৰীয়া গাঁৱত সোণালী বান্দৰ আৰু অন্যান্য বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত দিনে নিশাই চোকা নজৰ দি আহিছে। বনাঞ্চলখনত 2011 চনত বেচৰকাৰী সংস্থা এটাই কৰা জৰীপমতে 500ৰো অধিক সোণালী বান্দৰ আছে। বৰ্তমান এই সংখ্যা বৃদ্ধি পোৱা বুলি অনুমান কৰা হৈছে। যুৱকসকলৰ প্ৰচেষ্টাত সমগ্ৰ অঞ্চলৰ ৰাইজৰ মাজত সচেতনতা বৃদ্ধি কৰিবলৈ সক্ষম হৈছে। যুৱকসকলে গছপুলি ৰোপণ, বন আৰু বন্যপ্ৰাণী সুৰক্ষা আদি বিভিন্ন দিশত বন বিভাগক সহযোগিতা কৰি আহিছে। সোণালী বান্দৰৰ উপৰিও ধনেশ পক্ষী, ঈগলকে ধৰি 60বিধ চৰাই, বহু বিষাক্ত সাপ, পখিলা আদি জৈৱ বৈচিত্ৰ্যৰে ভৰি থকা বনাঞ্চলখনত পোৱা যায়। কাকজানা সংৰক্ষিত বনাঞ্চলৰ যি কাষৰীয়া গাঁও আছে, এই গাঁও কেইবাখনো গাঁৱৰ কিন্তু সচেতন যুৱকৰ ভূমিকা গুৰুত্বপূৰ্ণ সোণালী বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত। আৰু মই কেইজনমান যুৱকক প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। আৰু এইসকল যুৱকে অহৰহ এই সোণালী বান্দৰ বা বন্যপ্ৰাণীসমূহ সংৰক্ষণৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। চোৰাং চিকাৰী বা তেনেধৰণৰ এই সোণালী বান্দৰ বা বন্যপ্ৰাণীসমূহক যাতে কোনেও অনিষ্ট কৰিব নোৱাৰে সেই কথা তেওঁলোকে দিনে নিশাই পহৰা দি থাকে। আৰু যাৰ কাৰণে এই সোণালী বান্দৰ আজিলৈকে সুৰক্ষিত আৰু এই গাঁওসমূহত কিন্তু এই সোণালী বান্দৰক অতিকে আদৰ বা মৰমীয়াল হিচাপে তেওঁলোকে পোহপাল দি থকা পৰিলক্ষিত হৈছে। কি ক'ব আপোনালোকে কি ধৰণে এই সোণালী বান্দৰ বিধ পোহপাল দি আহিছে বা সংৰক্ষণ কৰি আহিছে? নমস্কাৰ, মোৰ নাম সঞ্জীৱ ৰায়। আমাৰ গ্ৰুপ এটা আছে যিহেতু নেকি আমাৰ এডিক্ট বুলি কিনে আজি 2006 চনৰ পৰা আমি কৰি আছোঁ। তো লগতে আমি ডিপাৰ্টমেণ্টৰ লগতো জড়িত, লগতে আমি যিমানখিনি পাৰোঁ ডিপাৰ্টমেণ্টেও সহায় কৰি আছে। লগতে আমাৰ সোণালী বান্দৰ সংকটত মানে কি হৈছে, আমাৰ যিহেতু নেকি এইটো দুষ্প্ৰাপ্য, লগতে আমি এটা ইয়াত গ্ৰুপটো যিটো নেকি ফৰ্ম কৰিছিলোঁ, আমাৰ লগতে গছ গছনি কটাৰ পৰা লৈ কেনে যিবিলাক আমাৰ কাটিছিলে চোৰাং মানে কাঠ কাটিছিলে তেখেতসকলক আমি ধৰা মেলা, লগতে আমি সেই বস্তুখিনি লৈ কেনে আমি বহুতখিনি কাম কৰিলোঁ, এৱাৰনেছ কৰিছোঁ গাঁৱত। এৱাৰনেছ কৰি কিনে আজি আমাৰ এনেকুৱা এটা পৰ্যায় আহিছে যিহেতু নি বিদেশী পৰ্যটন আহি আছে। লগতে আমাৰ 2006 চনৰ পৰা আমাৰ ইয়াত বিদেশী পৰ্যটন আহে, অহাৰ ফলত মানে আমাৰ মানাহৰ পৰা বিশেষকৈ আমি মানাহৰ পৰা আমাৰ পৰ্যটন আহিব ধৰিছে। আৰু লগতে আমাৰ এই গ্ৰুপটো যিহেতু নেকি আমাৰ কিছুমান ভিতৰুৱা কিছুমান বস্তু থাকে যিহেতু নেকি আমাৰ বহুতো মানে প্ৰব্লেম থাকে, আমি ডিপাৰ্টমেণ্টৰ লগত শ্বেয়াৰ কৰি কিনে আমি কাম কৰিছোঁ। NGO আছে, লগতে NGOখিনিও আমাক বহুতখিনি যথেষ্ট সহায় কৰিছিলে। এতিয়া এনেকুৱা হৈছে আমাৰ সোণালী বান্দৰ এনেকুৱা এটা হৈছে যিহেতু নেকি আমাৰ সদস্য হৈ যোৱা লিখা হৈছে, আমাৰ ঘৰৰ লগত এনেকুৱা এটা সম্পৰ্ক হৈছে যে বিশেষকৈ আমাৰ 12খন গাঁও যিটো নেকি পূব ছাইডৰ যিটো কাকৈজনাৰ যিখন বনাঞ্চল তাত এতিয়া ভালকৈ আমি সোণালী বান্দৰ চাব পাৰিছে। আগতে পাহাৰত মানে আছিলে, এতিয়া কি হৈছে এনেকুৱা হৈছে ইহঁতি লাহে লাহে তলত আহিব ধৰিছে। তলত অহাৰ ফলত আমাৰ কিছুমান বস্তু ক্ষতি হৈছে যদিও আমাৰ ৰাইজে, কিন্তু সেই ক্ষতিটো আমাৰ মানে এনেকুৱা ধৰণত হৈছে যে মানে একো নাই, তেখেতসকলে মানে আহিছে খাইছে ধুনীয়াকৈ গুচি যায়। কাকৈজনা সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া গাঁওবাসীৰ এই মৰম আৰু আদৰৰ বাবে জাক জাক বান্দৰে প্ৰায়ে ইখন গাঁৱৰ পৰা সিখন গাঁৱলৈ ঘূৰি ফুৰা পৰিলক্ষিত হয়, যাৰ ফলত অঞ্চলটোৰ মাজেৰে যোৱা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দ্ৰুতবেগী বাহনৰ খুন্দাত বহু সময়ত দুষ্প্ৰাপ্য বান্দৰ মৃত্যুমুখত পৰিবলগীয়া হৈছে। একেদৰে বিদ্যুৎ পৰিবাহী তাঁৰত লাগিও সোণালী বান্দৰে কৰুণ মৃত্যুক সাৱটি ল'বলগীয়া হৈছে। প্ৰশাসনে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি ঘাইপথছোৱাৰ দাঁতিত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰাৰ বাবে ফলক আদি দিয়াৰ ব্যৱস্থা কৰিছে। অৱশ্যে বহু যান বাহনে এই নিৰ্দেশ অমান্য কৰি দ্ৰুতগতিত চলাচল কৰাৰ ফলত বৰ্তমানেও দুৰ্ঘটনা সংঘটিত হৈয়ে আছে। আনহাতে গাঁওসমূহত বিদ্যুৎ পৰিবাহী তাঁৰসমূহ ইনচুলেটেড ৱায়াৰ প্ৰদানৰ ব্যৱস্থা কৰিছে প্ৰশাসনে।
বৰ্তমানলৈ এখন গাঁৱত এই ইনসুলেটেড ওয়্যার সংযোজনৰ কাম সম্পূৰ্ণ হলেও বাকী সমূহ গাঁৱত এতিয়ালৈ কাম আৰম্ভ হোৱা নাই। আনহাতে ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত পথৰ দাঁতি থকা গছ-গছনিসমূহ কাটি পেলোৱাৰ ফলত সোণালী বান্দৰসমূহৰ আশ্ৰয়স্থলৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈ আহিছে। সোণালী বান্দৰে সুকলমে ঘাইপথ পাৰ হোৱাৰ বাবে কৰিডৰ নিৰ্মাণৰ বাবেও ৰাইজে দাবী জনাইছে। চৰকাৰৰ ওচৰত আবেদন জনাওঁতে এতিয়া আমাৰ স্লো ড্ৰাইভ এইটো হৈ গ'ল, মানে গাড়ী যাতে লাহে লাহে চলা এইটো হৈ গ'ল, কিন্তু তথাপিতো গাড়ী স্লো নকৰে। তাৰ ফলত মানে আমাৰ বহুত বছৰে বছৰে এতিয়ালৈকে সোণালী বান্দৰ আমাৰ গাড়ী এক্সিডেণ্টত মৰি আছে। তাৰ কাৰণে আমাৰ আৰু এটা কণ্ডিশ্যন আছে আমাৰ ইয়াতে, যে ফ'ৰ লেনৰ কাৰণে যে দুই ৰাস্তাৰ দুই কাষে মানে গছ গছনি আছিল, ইটো গছৰ পৰা ইটো গছ এনেকৈ জাপাই পাৰ হৈ মানে ইটো গাঁৱৰ পৰা ইটো গাঁৱত মানে সোণালী বান্দৰ যাব পাৰিছিল, কিন্তু ইটো সিটোও নোহোৱা হৈ গ'ল, কাৰণ ফ'ৰ লেনে মানে গোটেই গছবিলাক কাটি শেষ কৰিলে। এতিয়া মানে মোটামুটি পথৰ দাঁতিত কোনো গছ গছনি নাই, গতিকে সোণালী বান্দৰ মৰাৰ চান্স এতিয়া বহুত বাঢ়িব এইটো আমাৰ মনে কয়। আৰু লগতে যিটো আমাৰ ইলেক্ট্ৰিক ফিনিচিং, যে চৰকাৰৰ মানে যিবিলাক আমাৰ মিডিয়া বাতৰিত পাইছোঁ যে ইয়াতে গোটেই কাম 60% হৈছে বুলি কৈছে, ইলেক্ট্ৰিক যিটো আমাৰ প্লাষ্টিক কেবুল 60% হৈছে বুলি আমি মিডিয়া মানে হেৰিবিলাকত আমি শুনি আছোঁ, কিন্তু 60% এতিয়ালৈকে হোৱা নাই। আমাৰ অলৰেডি এটা চুবুৰী হৈছে, চুবুৰীটোৰ নাম হৈছে উজান ৰাহপাৰা। ইয়াৰ সুযোগ গ্ৰহণ কৰি কাকৈজনা উজান ৰাভাপাৰা গাঁওবাসীয়ে নিজা প্ৰচেষ্টাত পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি তোলা পৰিলক্ষিত হৈছে। পৰ্যটকক আকৰ্ষিত কৰিব পৰা গাঁওবাসী সৰু সৰু কটেজ আদি স্থাপন কৰাও পৰিলক্ষিত হৈছে। গাঁওখনত দেশ বিদেশৰ পৰ্যটকক থকা খোৱা আৰু আমোদ প্ৰমোদ আদিৰ সুব্যৱস্থাও গ্ৰহণ কৰিছে। সোণালী বান্দৰ আৰু মানুহৰ মানে যিটো হেৰি সম্পৰ্ক, এইটো আমি এটা বন্ধুত্ব এটা সম্পৰ্ক হৈছে। মানে সোণালী বান্দৰ এখিনিয়ে গম পায় মানে মানুহখিনি যে আমাক মৰম কৰে, মানুহখিনি যে আমাক নিৰাপত্তা দিয়ে, ঠিক তেনেকুৱা সোণালী বান্দৰখিনি মানে আমাৰ সেইকাৰণে গাঁওখনত থাকি যায়। আৰু বিদেশী পৰ্যটকবিলাক যে আহে, এই মোটামুটি একেবাৰে ওচৰতে মানে মানে কেমেৰা দেখা পায়। কাকৈজনৰ গাঁওসমূহত প্ৰতি বছৰে 30-40 গৰাকীলৈ বিদেশী পৰ্যটকৰ সমাগম ঘটে। বহু পৰ্যটকে অঞ্চলটোৰ উন্নয়নৰ হৈ বহু কাম কাজ কৰি যোৱাৰ ফলত গাঁওবাসীয়ে আজিও তেওঁলোকৰ স্মৃতি মনত পেলায়। খোৰাপাৰাত আমেৰিকাৰ গৱেষক ডঃ ৰবাৰ্ট হৰ্বিজে 2009 চনতে গছপুলি ৰোপণ কৰি গাঁওবাসীক পৰিৱেশ সংৰক্ষণ আৰু গছপুলি ৰোপণৰ বাবে উৎসাহিত কৰিছিল। সম্প্ৰতি গছডাল লহপহকৈ ডাঙৰ দীঘল হৈ উঠাৰ সময়তেই আমেৰিকাৰ পৰ্যটকজনক আজিও ৰাইজে সোঁৱৰণ কৰে। কাকৈজানাৰ অঞ্চলত বিভিন্ন দেশী বিদেশী পৰ্যটকৰ স্মৃতি জড়িত কাম কাজ জড়িত হৈ আছে, আৰু মোৰ পিছফালে থকা এডাল গছ আৰু এই গছডালে আমেৰিকাৰ এজন গৱেষকৰ স্মৃতি বৰ্তমানো জড়িত হৈ আছে। আৰু এই বিষয়ে মই কথা পাতিবলৈ প্ৰকৃতিপ্ৰেমী যুৱক এজনৰ কাষত যাব বিচাৰিম, যে গছডালে আপোনালোকৰ স্মৃতি কিদৰে সজীৱ কৰিছে। হয়, আমেরিকার এজন মানে রোবাস হরিস নামৰ মানে গবেষক আহিছিল। তেখেতে আমাৰ কাকৈজনার মানে অঞ্চলৰ যিখিনি হেৰি আছিল তেওঁ বিভিন্ন ঠাইত মানে গোল্ডেন ইগল বা মানে চৰাই চিকিউৰিটি এইবিলাকৰ ওপৰতো কাম কৰিছিল তেখেতে। আৰু তেখেতে মানে আমাক এডাল 2009 চনত এডাল গছ ৰোপণ কৰি থৈ গৈছিল। আৰু তেখেতে 2 বছৰমান আগতে মানে আমাৰ ইয়াৰ পৰা মানে পৃথিৱীৰ পৰা হেৰি হৈছে, মৃত্যু হৈ গৈছে। তো তাৰে মানে স্মৃতিবিলাক যিবিলাক আমাৰ গছ ৰোপণ বা যিবিলাক মানে কাম কাজ কৰি থৈ গৈছিল সেইবিলাক আমি দেখিলে তেওঁৰ মানে কথা আমাৰ মনত আহে আৰু গাঁওবাসীৰ মনত আহে। আৰু যিবিলাক মানে কাম কাজ কৰিছিল সেইবিলাকৰো মানে তেওঁৰ মানে হেৰিবিলাক মনত পেলাই দিয়ে আৰু সেইখিনি। আনহাতে বিখ্যাত সোণালী বান্দৰৰ প্ৰচাৰৰ বাবে বঙাইগাঁও জিলা প্ৰশাসনে শুভাংকৰ গোল্ডি মনোনীত কৰিছে। সোণালী বান্দৰৰ প্ৰতীক গোল্ডিয়ে আগন্তুক বিধানসভা নিৰ্বাচনত জিলাখনৰ নিৰ্বাচনী সকলো কাম কাজত ব্যৱহৃত কৰিব। বঙাইগাঁও ইলেকশ্যন ডিষ্ট্ৰিক্টৰ স্বীপ এক্টিভিটিছৰ অন্তৰ্গত আমি মাস্কট আজি CEO ছাৰে লঞ্চ কৰিছে। আমাৰ মাস্কটৰ নাম আছে গোল্ডি। সো আমি ভাবিছোঁ এই গোল্ডি গোল্ডেন লাংগুৰ মানে ইউজ কৰি আমি
স্বীপ মানে ইলেকশন ভোটিং এনরোলমেন্ট এইবিলাক প্রমোট করার কারণে স্বীপ অ্যাক্টিভিটিস করে বিভিন্ন ধরনের অ্যাক্টিভিটিস হয়। সীমিত সা সুবিধা আর আন্তঃগাঁথনির মাজেরে কাকুইজনাবাসী নিজা প্রচেষ্টাত দুর্লভ সোনালী বান্দরের সংরক্ষণের কামত নিয়োজিত হয়ে পড়ার পর্যটনের কেন্দ্র হিসাবে গড়ি তোলার প্রচেষ্টা অব্যাহত রাখিছে। স্থানীয় রাইজক সরকারের এটাই অনুরোধ যে শীঘ্রে এই অঞ্চলটি উন্নয়নের কারণে ব্যবস্থা গ্রহণ করব লাগে আর বিলুপ্ত প্রায় যে সোনালী বান্দর আছে সেই ক্ষেত্র সংরক্ষণের উপযুক্ত ব্যবস্থা গ্রহণ করব লাগে। উপানন্দ শর্মা, নিউজ 18, নর্থ ইস্ট রিপোর্ট।